নমস্কার। আজির দিনটো ভীষণ ব্যস্ততার মাজেরে পার হল। আজি রাজ্যসভার বাবে অসমৰ পৰা দুজনকৈ নতুন সংসদ নির্বাচিত হল। ভারতীয় জনতা পার্টির নেতা প্রাক্তন কেন্দ্রীয় মন্ত্রী চাহ জনগোষ্ঠী সম্প্রদায়ের এগারী আগশারী নেতা রামেশ্বর তেলি আজি রাজ্যসভালে বিনা প্রতিদ্বন্দ্বিতার নির্বাচিত হল। তার লগতে বহু বছরের মূরত 2009 চনের পিছত বরাক উপত্যকার রাইজেও এগারী রাজ্যসভার সাংসদ পালে। মিশন রঞ্জন দাস আমার ভারতীয় জনতা পার্টির এগারী অতি পুরনি নেতা, 1991 চনতে প্রথম বিধায়ক হয়েছিল। আজি তেখেতো বিনা প্রতিদ্বন্দ্বিতার রাজ্যসভালে নির্বাচিত হয়। বরাক উপত্যকার রাইজকো অভিনন্দন জানাইছো, আর অসমবাসী রাইজলৈও মই কৃতজ্ঞতার ধন্যবাদ জানাইছো যে ভারতীয় জনতা পার্টিয়ে দুগৰাকীক সংসদ রাজ্যসভাত পঠিয়াবলৈ সমর্থ হল। আজির দিনটোতে অসম সরকারে শঙ্করদেব বটার বাবে প্রখ্যাত নৃত্য পতিয়সী পদ্মবিভূষণ সোনাল মানসিংক মনোনীত করে। শঙ্করদেব বটা অসম সরকারে আগবহা বটাসমূহর ভিতর সর্বোচ্চ বটা হিসাবে ধরা হয়। আগতেই বটা প্রতি বছরে দিয়া হয়েছিল। 2008 চনত তদানীন্তন কংগ্রেস সরকারে সিদ্ধান্ত লৈছিল যে এই বটা প্রতি 3 বছরের মূরে মূরে দিয়া হব। 2020 চনত এই বটা শেষরবার দিয়া হয়েছিল। 2023 বর্ষর বাবে সোনাল মানসিংক আজি কেবিনেটে শঙ্করদেব বটার বাবে নির্বাচিত করে। মই পদ্মবিভূষণ সোনাল মানসিংক অসমবাসী রাইজর হয়ে অভিনন্দন জানাইছো। মাধবদেবর তিথির বন্ধ অসম সরকারে 23 আগস্টত ঘোষণা করেছিল, কিন্তু বহুজনে আমাক জনালে যে মাধবদেবর তিথি দরাচলতে 24 আগস্টহে হব। সেইবাবে মাধবদেব তিথির বন্ধটো আমি 24 আগস্টত দিম। 23 আগস্ট অফিস কার্যালয় খোলা থাকিব। অহাকালি অসম বিধানসভার অধিবেশনও আছে, আর অহাকালি বিয়লি মই 3 দিনের বাবে বরাক উপত্যকা ভ্রমণলৈ যাম। এইবার লোকসভা নির্বাচনত বরাক উপত্যকার 2খন আসন আমি খুব ধুনিয়াকৈ জয়লাভ করেছিল। বরাক উপত্যকার রাইজক কৃতজ্ঞতা জানাবলৈ বাবেই মই দরাচলতে 3 দিনের বাবে বরাক উপত্যকালৈ যাম। মই জানো যে শিলচরের রাস্তা ঘাট যথেষ্টখিনি বেয়া হৈ আছে, বেয়া হওয়া রাস্তাও চাম, আর নিশ্চিতভাবে দুর্গা পূজার আগতে রাস্তা ঘাটবিলাক ভাল করার বাবে মই চেষ্টা করি। এতিয়া এটা মই দিশলৈ আহো। যোৱাকালি শিবসাগৰত ঘটা ঘটনাটোৰ বিষয়ে, ঘটনা আগতে ঘটিছিল, যোৱাকালি শিবসাগৰৰ ঘটনাটো আমি সমিল মিলেৰে সমাধান কৰোঁ। 2 এজন ব্যক্তিয়ে মোক সুধিছিলে যে মাৰোৱাৰী সমাজৰ ৰাইজে ক্ষমা খোজাৰ প্ৰয়োজন আছিল নেকি, অপরাধীক কেতিয়াও সমাজে প্রশ্রয় নিদিয়ে, সেইটো আমি সকলোৱে জানো। শিবসাগৰৰ ৰাইজে যেতিয়া মাৰোৱাৰী সমাজৰ এগৰাকী কন্যা ডক্টৰ সৰিতা টসনিওয়াল ডিব্ৰুগড় মেডিকেল কলেজত নির্মমভাৱে হত্যা কৰিছিল, তেতিয়া মই সচক্ষুৰে দেখিছিলোঁ। আৰু মই সৰিতা টসনিওয়ালৰ ঘৰলৈ গৈছিলোঁ শিবসাগৰৰ ৰাইজে কি ধৰণে মাৰোৱাৰী সমাজৰ সেইগৰাকী কন্যা সন্তানৰ হকে থিয় দিছিল। আজিও যেতিয়া অসমীয়া ছোৱালী হওক, মাৰোৱাৰী ছোৱালী হওক,
বঙালীর ছোৱালী হোক বিহারীর ছোৱালী হোক, ছোৱালী মানে মোৰ নিজৰ ছোৱালী, মোৰ সন্তান, আমাৰ সকলোৰে সন্তান। ছোৱালীজনীৰ বিৰুদ্ধে কিবা এটা হোৱা বা কিবা এটা সংঘটিত কৰাৰ অভিযোগ আহিল, ৰাইজ ক্ষোভিত হ'ল আৰু সেই ক্ষোভ পৰিসৰণ কৰাৰ বাবে আমি ৰাইজৰ ওচৰত ক্ষমা খুজিলোঁ, বিষয়টো নিষ্পত্তি হ'ল। আৰু ৰাইজৰ ওচৰত ক্ষমা খুজিলে কোনো মানুহ সৰু নহয়। আজি ৰাতিপুৱা মই সংবাদমেল এখনত কৈছিলোঁ যে ছোৱালী এগৰাকীক ন্যায় দিবৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰীয়েও যদি আঁঠুকাঢ়ি ক'ৰবাত ক্ষমা খুজিব লাগে, সেই কাম কৰোঁতে আমি কুণ্ঠাবোধ কৰিব নালাগে। মই যিসকলে ভাবিছে মনত যে মাৰোৱাৰী সমাজৰ মানুহে ক্ষমা খোজাটো আমাৰ স্বাভিমানত আঘাত আহিলে, মই তেওঁলোকক অসমীয়া আৰু মাৰোৱাৰী সমাজ শিৱসাগৰত বহু দিনৰ পৰা একেলগে আছে আৰু আমি একেলগে থাকিবও লাগিব, কাৰণ মাৰোৱাৰীসকল আমি এটা কথা প্ৰত্যেক দিনাই তেওঁলোকক আমি অনা অসমীয়া বুলি কোৱাৰো প্ৰয়োজন নাই, কাৰণ অসমৰ মাটিতেই তেওঁলোকৰ জন্ম হৈছে। আমাৰ মেডিকেল কলেজ, আমাৰ নাৰ্ছিং হোমবিলাকতে তেওঁলোকৰ ল'ৰা ছোৱালীৰ জন্ম হৈছে। আৰু সদায় অনা অসমীয়া অনা অসমীয়া বুলি কৈ থাকিলে তেওঁলোকেও মনত কষ্ট পায়। আমি ভাবোঁ সকলোকে আমি আদৰি যাব লাগে, আদৰণি জনাব লাগে। আমি যদি চাওঁ অসমৰ মাৰোৱাৰী সমাজৰ, অসমৰ সমাজ জীৱনৰ প্ৰতি প্ৰভূত বৰঙণি আছে। জ্যোতিপ্ৰসাদ আগৰৱালা আমাৰ চিৰনমস্য, চন্দ্ৰকুমাৰ আগৰৱালা, আনন্দ চন্দ্ৰ আগৰৱালা, হৰিবিলাস আগৰৱালা আদিয়ে অসমৰ সাহিত্য সংস্কৃতিৰ জগতখনলৈ অনন্য বৰঙণি আগবঢ়াই থৈ গৈছে। নলবাৰীৰ শ্যামসুন্দৰ জালান, চিৰঞ্জীৱ জৈন, কমল জৈন আদিয়ে অসমীয়া সাহিত্যলৈ প্ৰভূত বৰঙণি আগবঢ়াই থৈ গৈছে। আজিও ডিব্ৰুগড়ৰ কানৈ কলেজকে ধৰি বহুবিলাক অসমত শিক্ষানুষ্ঠান আছে যি মাৰোৱাৰী সমাজৰ দান বৰঙণিৰে নিৰ্মাণ হৈছে। মই ভাবোঁ সকলোকে জিম যাবলৈ সুবিধা দিব লাগে। মই শিৱসাগৰৰ ৰাইজক আহ্বান জনাম, ইতিমধ্যে তেওঁলোকে নিজেও কৈছে যে আমাৰ কাজিয়া পেচাল বা ক্ষোভ অভিমান আমাৰ সমাপ্ত হ'ল আৰু আমি আগত যেনেকৈ আছিলোঁ তেনেকেই থাকিম। মই পুনৰবাৰ এই ঘটনাটো সাম কটাৰ বাবে আৰু সকলোৱে সাম কটাত সহায় কৰাৰ বাবে মই ধন্যবাদ জনাইছোঁ। শিৱসাগৰৰ ৰাইজেও এগৰাকী ছোৱালীৰ হৈ মাত মতাৰ বাবে তেওঁলোকক মই ধন্যবাদ জনাম। এতিয়া মই দুটা নতুন কথালৈ আহিম। শিৱসাগৰত এগৰাকী ছোৱালীৰ অপমান কৰা বা তেওঁক সন্মান হানি কৰাৰ ঘটনা হ'ল, শিৱসাগৰৰ ৰাইজে শুভত ছোৱালীজনীৰ সন্মান ৰক্ষাৰ্থে ৰাজপথত নামি আহিল। কিন্তু নাৰীৰ ওপৰত অত্যাচাৰ, ই অকল শিৱসাগৰত হোৱা এক ব্যতিক্ৰমী ঘটনা নহয়। লোকসভাৰ নিৰ্বাচনৰ পিছতেই মই অত্যন্ত উদ্বিগ্নতাৰে সৈতে লক্ষ্য কৰিছোঁ যে নামনি অসম আৰু মধ্য অসমত ছোৱালীৰ ওপৰত, আমাৰ জীয়ৰী বোৱাৰীৰ ওপৰত ক'ৰবাত যেন অত্যাচাৰ বাঢ়িছে। যোৱা 3 মে'ৰ নিশা ধন আলী তালুকদাৰৰ নেতৃত্বত এটা দুৰ্বৃত্তৰ দলে দুধনৈত এগৰাকী বড়ো সম্প্ৰদায়ৰ 15 বছৰীয়া কিশোৰী গণ ধৰ্ষণ কৰে। এই ঘটনাৰ যেতিয়া প্ৰতিবাদ কৰিবলৈ কিশোৰীগৰাকীৰ ভাতৃ হিৰণময় খাখলাৰী ওলাই আহিল, হিৰণময় খাখলাৰীক ধন আলী তালুকদাৰ আৰু তেওঁৰ সহযোগীসকলে নিৰ্মমভাৱে মাৰধৰ কৰে আৰু তেওঁৰ মৃত্যু হয়। বৰপেটা জিলাত কয়াকুচি বামুণবৰী গাঁৱত 14 মে'ত সংঘবদ্ধভাৱে জহুৰ খা নামৰ এজন দুৰ্বৃত্তৰ নেতৃত্বত আমাৰ খিলঞ্জীয়া লোকসকলৰ ওপৰত আক্ৰমণ হয়। প্ৰণৱ দাস, বিকাশ দাস, মৌচম দাস,
কণজ্যোতি তালুকদার গুরুতরভাবে আহত হয়। যা 23 মে তারিখে লক্ষিমপুরত মোবাইল চুরি গোচরত অভিযুক্ত চোর এজনের মৃত্যুর ঘটনা কেন্দ্র করে এদল সন্দেহযুক্ত নাগরিকে লক্ষিমপুর থানার উপরতে আক্রমণ চলায়। লাস্টত আরক্ষীয় শূন্যত গুলি চলাবলগিয়া বাধ্য হয়। 7 জুন তারিখে কোকরাঝারের ফকিরা গ্রাম থানার নামপাড়া গাঁত নারাহি তকদির আল্লাহু আকবর ধ্বনি দি কোচ রাজবংশী গাঁওখনের উপর নির্মমভাবে আক্রমণ চলোৱা হয়। এই আক্রমণত পরেশ বর্মন, নিপেন বর্মন, শুকুনি বর্মন, বিশ্বজিৎ দাস, নবকান্ত বর্মন, সুশান্ত বর্মন, পরমেশ্বর বর্মন, মিন্টু দাস, মিনতি বর্মনকে ধরে 11 জন লোক আঘাতপ্রাপ্ত হয়। যা মাজবাটত 22 জুন তারিখে মাজবাটত এগারী গুর্খা সম্প্রদায়ের কিশোরী মুস্তাক আহমেদ, মহিদুল ইসলাম, আফিজুল আলী, সাদ্দাম আলী আর আসাম আহমেদে দলবদ্ধভাবে ধর্ষণ করে। ঢেকিয়াজুলির টিউলিপ চাহ বাগিচার এগারী কিশোরী যা 22 জুন তারিখে একে ধরনের এজন ব্যক্তিয়ে যৌন নির্যাতন চলায়। ঢেকিয়াজুলিতে 24 জুন তারিখে অরুণ চাহ বাগিচাত শহীদুল ইসলাম নামের এজন দুর্বৃত্তই চাহ জনজাতি সম্প্রদায়ের 10ম শ্রেণীর ছাত্রী এগারীক বলৎকার করে। টিউশনের পর উভতি অহার সময় দুর্বৃত্তটে কাণ্ড সংঘটিত করে। 27 জুন তারিখে শোণিতপুর জেলার ঠেলামারা গাঁত এগারী 14 বছরীয় 9ম শ্রেণীর ছাত্রী আনারুল খাল নামের এটা দুর্বৃত্তই যৌন নির্যাতন করে। ঠিক একে ধরনের ঢেকিয়াজুলির এলোকেডি কলেজের ছাত্রী নিবাসতো একে ধরনের লোকে 28 জুনত প্রবেশ করে। যা 29 জুনত এগারী দুর্বৃত্তই 22 বছরীয় কিশোরী বাইহাটা চারিআলির ভুমুলা হাতীত ধর্ষণের অপচেষ্টা চলায়। আর এই ঘটনাত বাধা দিব চেষ্টা করতে কিশোরীগীর পিতৃকু দুর্বৃত্তই আক্রমণ করে। পিছত আব্দুল কালাম নামের এজন অভিযুক্ত স্থানীয় রাইজে আটক করে। যা 29 জুনত ঢেকিয়াজুলির হুগ্রিজুলিত এগারী বড়ো যুবতীক নিজকে হিন্দু বলে পরিচয় দি সিরাজুলির নাই চালি নামের এজন যুবকে ফুচলাই মাতি আনি ঢেকিয়াজুলির শহীদ পার্কত অপকর্মত লিপ্ত হবলে চেষ্টা চলায়। যা 26 জুনত ধুবুরীর গোলকগঞ্জর নালিয়াত এখন কোচ রাজবংশী গাঁত সন্দেহযুক্ত নাগরিকে ভয়ঙ্কর আক্রমণ করে। যা 30 জুনত বরপেটা জেলার সরভোগর রহা ঘোগামারি গাঁর রাজহুয়া শ্মশান এখনের গেট ভাঙি শ্মশানরে মাটি দখলের প্রচেষ্টা চলে। যা 1 জুলাই তারিখে ঠেলামারার কাঠনিবাড়ি গাঁত শামসুল ইসলাম উরফে বাবুল আলী নামের এটা লম্পদে এগারী বিবাহিতা মহিলাক যৌন নির্যাতন চলায়। যা 6 জুলাইত শোণিতপুর জেলার রঙাপাড়াত এগারী আদিবাসী যুবকীক ধর্ষণের চেষ্টা চলায় দিলদার হুসেনে। দুর্বৃত্তগীক পিছত গ্রেপ্তার করা হয়। যা 23 জুলাইত গোয়ালপাড়া জেলার মাতিয়ার এগারী 70 বছরীয় বৃদ্ধাক যৌন নির্যাতন চলার ঘটনাও আমি সকলে অবগত। পুলিশে পিছত অপরাধীক গ্রেপ্তার করে। যা 20 জুলাইত মঙ্গলদৈ রামহরির এগারী কিশোরী সাজেল আলী নামের এটা দুর্বৃত্তই ফুচুলাই পলুয়ার চেষ্টা করে। আরক্ষীয় পিছত সাজেল আলী গ্রেপ্তার করে। নগাঁও জেলার ঢিঙত স্প্রে মারি আমার মহিলাক যৌন নির্যাতন চলার ঘটনাও আপনালোক অবগত। যা 28 জুলাইত হাজোর জাপিয়ার হিলদিবাড়ীত ইব্রাহিম আলী নামের এটার দুর্বৃত্তই এগারী 16 বছরীয় কিশোরীর উপর যৌন আতিশায্য চলায়। কিশোরীগীয়ে চিঁয়রবাসর করে পলায় আহে। যা 2 আগস্টর নিশা ঢেকিয়াজুলির বরচলার কটা শিমলু গাঁত
আসামিক আটক করবলে যাওয়া আরক্ষী দল এটাক একধরণে ৩৫জনীয় দল এটাই আক্রমণ চলায়। মূর সমষ্টিরে আজারাত এগারী যুবতীক পরম আলী নামৰ এটা দুর্বৃত্তই যোৱা ১৪ আগষ্টত ফুচলাই অপহরণ করে লৈ যায়। যুবতীগৰাকী বর্তমান উদ্ধার হয়েছে। ঠিক তেনেকে বৰপেটাৰ ডঙৰকুছি গাঁৱত ১৭ আগষ্টত আৰু যোৱা ১৯ আগষ্ট অর্থাৎ যোৱাকালি শিলচৰৰ অসম বিশ্ববিদ্যালয়ৰ এগৰাকী গৱেষক ছাত্রী বদৰু জামান ফাৰুক নামৰ এজন অটো চালকে যৌন নির্যাতন চলোৱাৰ বাতৰিও মোৰ সন্মুখলৈ আহিছে। মই ভাবো যে হিন্দুয়ে হওক মুসলমানে হওক যি জাতিৰে নহওক কিয় বা যি সম্প্ৰদায়ৰে নহওক কিয় যেতিয়া নারীর উপর অত্যাচার চলায় আমি সকলোৱে গৰজি উঠিব লাগে। শিবসাগৰৰ ৰাইজে আমাক এটা উদাহৰণ দেখুৱালে, কিন্তু বাকী অঞ্চলত আমি গৰজি উঠা নাই। সামাজিক মাধ্যমতো এই কথাবিলাকে স্থান নাপায় আৰু আমাৰ বাতৰি কাকততো কেতিয়াও এই ঘটনাবিলাকে প্ৰথম পৃষ্ঠাত স্থান নাপায়। মই ভাবো যে এনেকুৱা ঘটনাবিলাকৰ বিৰুদ্ধে এটা সামাজিক প্ৰতিৰোধ আমি নিৰ্মাণ কৰিব লাগিব। পুলিচে পুলিচৰ কাম কৰিছে, মই কোৱা প্ৰত্যেকটো ঘটনাৰ অপৰাধীক পুলিচে গ্ৰেপ্তাৰ কৰিছে, তদন্ত কৰিব, আমি আদালতৰ ওচৰত লৈ যাম। কিন্তু সামাজিক মাধ্যমত আমি যদি প্ৰতিটো ঘটনাৰ বিৰুদ্ধে গৰজি থাকোঁ, হয়তো বহুত কথা মই ক'বও পৰা নাই, মোৰ হাতত হয়তো বহুবিলাক ঘটনাৰ তথ্যও নাই, হয়তো ডিব্ৰুগড়তো এনেকুৱা ঘটনা ঘটিছে, ক'ৰবাত নগাঁৱতো ঘটিছে, মৰিগাঁৱতো ঘটিছে, লখিমপুৰতো ঘটিছে, হয়তো আন যিকোনো সম্প্ৰদায়ৰ ল'ৰা বা যুৱকো তাত জড়িত আছে। কিন্তু এনেধৰণৰ ঘটনাবিলাকেও সামাজিক মাধ্যমত স্থান পাব লাগে, ৰাইজে তাৰ বিৰুদ্ধেও প্ৰতিবাদ দেখুৱাব লাগে। শিৱসাগৰৰ ৰাইজে এটা উদাহৰণ দেখুৱালে, কিন্তু বৰপেটা, ঢেকীয়াজুলি, দুধনৈ এই গোটেই ঘটনাবিলাকতো যদি আমি গৰজি উঠোঁ, তেতিয়াহ'লে মই ভাবোঁ আমাৰ সমাজখনত আমি মহিলা আৰু আমাৰ জীয়ৰীসকলক আমি ৰক্ষণাবেক্ষণ দিব পাৰিম। আজি মাৰ্ঘেৰিটাত একেধৰণে এগৰাকী অনা অসমীয়া ব্যক্তিৰ লগত আমাৰ কিছু যুৱকৰ কথা কটাকটি হয়। যুৱক মই ব্যক্তিজনক দেখিছোঁ যথেষ্ট আমাৰ দৰে বয়সত, কাণত ধৰি উঠা বহা কৰোৱা হৈছে। মই পুনৰ এবাৰ সকলোকে আহ্বান জনাম, শিৱসাগৰৰ ঘটনাটো ব্যতিক্ৰম, কিন্তু এনেকুৱা হ'ব নালাগে যে অসমখনত আমি এটা বিশেষ এনেকুৱা ধৰণৰ পৰিৱেশ সৃষ্টি কৰি দিম যে কিবা ঘটনা হলে আমি মৰেল পুলিচিং আৰম্ভ কৰিম। মাৰ্ঘেৰিটাৰ ঘটনাৰ ক্ষেত্ৰত মই এক নিৰ্ণায়কভাৱে FIR দিয়া আৰু এই ঘটনাৰ জড়িতসকলক আইনৰ ওচৰলৈ লৈ অহাৰ বাবে মই পুলিচক নিৰ্দেশ দিছোঁ। মই ভাবোঁ যে শিৱসাগৰৰ ব্যতিক্ৰমী ঘটনাটো আমি তাক আন ধৰণে ইণ্টাৰপ্ৰিটেশ্যন কৰি অনা অসমীয়া লোকসকলৰ ওপৰত বা মাৰোৱাৰী হিন্দীভাষী লোকসকলৰ ওপৰত আমি অত্যাচাৰ কৰাৰ চেষ্টা কৰিব নালাগে আৰু মই নিশ্চিত আমি কোনেও নকৰোঁ। মই শিৱসাগৰৰ আকৌ এবাৰ দল সংগঠনসমূহক মই ধন্যবাদ জনাম যে তেওঁলোকে ঘটনাটোৰ সামৰণি মৰাই নহয়, তেওঁলোকে লগত এইটোও কৈছে যে এই ঘটনাটোক লৈ যাতে আন কোনেও সুযোগ ল'ব নোৱাৰে। নাৰী ছোৱালীৰ নিৰ্যাতনৰ কথা পৃথক আৰু আন কথাবোৰ পৃথক। মই ভাবোঁ যে আমি সকলোৱে পাৰ্থক্যবোৰ মানি ৰাখিম আৰু এটা কথা আমি সদায় মনত ৰাখিম যে আজি অসমত যেনেকে ৰাজস্থান, বিহাৰ, কৰ্ণাটক ইয়াৰ পৰা কিছু ব্যক্তি ইয়াত আহি আছেহি, তেনেকে অসমৰো ১৫ৰ পৰা ২৫ লাখ লোক ভাৰতৰ বিভিন্ন ৰাজ্যত আছে।
আমি মর্মে মর্মে উপলব্ধি করিব লাগিব যে আমি যেনেকে কোনোবা আমাৰ অসমত আছে, আমাৰ অসমীয়া সকলো আজি ভাৰতৰ বিভিন্ন ৰাজ্যত থাকে। মই পুনৰ এবাৰ আহ্বান জনাম যে সম্প্ৰীতিৰ আৰু সমন্বয়ৰ সাকুডাল আমি সদায় যাতে নিৰ্মাণ কৰি ৰাখিম আৰু ইয়াক যাতে আমি ব্যাহত হ'ব নিদিওঁ। কোনোবাই কৈছে যে গৌৰৱ সুমানিক আমি কিয় নিৰাপত্তাৰক্ষী দিব লাগে। যেতিয়া আলফাই কাৰোবাক মুকলিভাৱে ধমকি দিয়ে বা ভাবুকি দিয়ে, যিকোনো এখন সাংবিধানিক চৰকাৰৰ দায়িত্ব যে আমি যাতে সেই ব্যক্তিগৰাকীক নিৰাপত্তা প্ৰদান কৰোঁ। মই নিৰাপত্তাৰক্ষী নিদিওঁ বা মোক দিব নালাগে। কিবা কাৰণত যদি গৌৰৱ সুমানি নামৰ ব্যক্তিগৰাকীক কোনোবাই ৰাজপথত হত্যা কৰে, বোমা ফুটায়, তেতিয়া গোটেই দোষটো মোৰ ওপৰত নপৰিব জানো। মই আলফাকো আহ্বান জনাম যে অসমত যদি আমি উদ্যোগীকৰণ নকৰোঁ, ব্যৱসায়ীৰ পৰিৱেশ আৰম্ভ নকৰোঁ, তেতিয়াহ'লে আমাৰ যুৱক যুৱতীক আমি কেতিয়াও কৰ্মসংস্থাপন দিব নোৱাৰোঁ। যদি আৰু দুটা বোমা ফুটে, মই নিশ্চিত টাটায়ো ছেমি কণ্ডাক্টৰ স্কিম বন্ধ কৰি দিব, কাৰখানা বন্ধ কৰি দিব, আৰু 27,000 যুৱকৰ পৰা আমি চাকৰিয়ে হওক কৰ্মসংস্থাপনে হওক কাঢ়ি লোৱা হ'ব। 15 আগষ্টত যিটো ঘটনা ঘটিলে তাক লৈ মই এতিয়াও অত্যন্ত দুখত আছোঁ। মই আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱা ডাঙৰীয়াক আহ্বান জনাম যে এইখন অসম আমাৰ জন্মভূমি, জননী জন্মভূমি স স্বৰ্গাদপি কৰি ৰাখি আমি নিজে শেষ হৈ যাম, কিন্তু এই পবিত্ৰ অসমৰ মাটি আমি তেজেৰে ৰক্তাক্ত হ'ব দিব নোৱাৰোঁ। তেজ যাৰেই নহওক কিয়, মানুহৰ তেজ যেতিয়া অসমৰ মাটিত পৰিব, অসমৰ এই পবিত্ৰ ভূমি অপবিত্ৰ হ'ব। মহাপুৰুষ শংকৰদেৱৰ এখন অসম। সমস্যা আছে, সমস্যা আমি আলাপ আলোচনাৰ মাজেৰে সমাধান কৰিব লাগিব। বোমা, গুলি, হত্যা, হিংসা, ই কেতিয়াও সমাধানৰ ৰাস্তা হ'ব নোৱাৰে। মই পুনৰবাৰ পৰেশ বৰুৱা ডাঙৰীয়াক আলোচনাৰ মেজলৈ আহ্বান জনাম। আৰু ক'ৰবাত যদি ভাবে যে নহয় আমি দুটা ষ্টেপ আগত যাব লাগে, আমি দুটা ষ্টেপ আগতো যাম। আলোচনাৰ পৰিৱেশ খোলা থাকিব, অসমখন শান্তিত ৰাখিব লাগিব। তাৰ পিছত কেইবাটাও ডাঙৰ বিনিয়োগৰ বাবে মই বিভিন্নজনৰ লগত কথা বতৰা পাতি আছো। ৰেলৰ কোচ ফেক্টৰী এটা নিৰ্মাণৰ কৰাৰ, অসমতে যাতে নিৰ্মাণৰ ফেক্টৰী এটা হয়, তাৰ বাবেও ৰেল মন্ত্ৰালয়ৰ লগত, ৰেল মিনিষ্ট্ৰীৰ লগত মই কথা পাতি আছো। শান্তিৰ অসমত সমৃদ্ধি আহিব, শান্তিৰ অসমত বিকাশ আহিব, শান্তি সম্প্ৰীতি আমি সকলোৱে ধৰি ৰাখিব লাগিব। জাতি মাতি ভেটিৰ সুৰক্ষা আমাৰ সংকল্প আছিল, আমাৰ সংকল্প আছে আৰু সংকল্প থাকিব। লোকপ্ৰিয় গোপীনাথ বৰদলৈ আৰু বিষ্ণুৰাম মেধিয়ে অসমৰ ৰাজহ আইনত চেপ্টাৰ 10 আনিছিলে, 10ম অধ্যায়। 10ম অধ্যায় মানে কি? ক্ৰিয়েশ্যন অফ ট্ৰাইবেল বেল্ট এণ্ড ব্লক, যে ট্ৰাইবেল বেল্ট এণ্ড ব্লক নিৰ্মাণ হ'ব, যাতে নিৰ্দিষ্ট সেই ট্ৰাইবেল বেল্ট এণ্ড ব্লকত কোনো যাতে লোকে সোমাই জনজাতীয় লোকসকলৰ ভূমিৰ অধিকাৰ কাঢ়ি লৈ যাব নোৱাৰে। সেইবাবে অসমৰ জনজাতীয় সমাজে আজিও লোকপ্ৰিয় গোপীনাথ বৰদলৈ, লৌহ মানৱ বিষ্ণুৰাম মেধিক অত্যন্ত কৃতজ্ঞতাৰে সোঁৱৰণ কৰে। আজি মোৰ বাবে এটা সৌভাগ্য হ'ল আৰু মই নিজকে আজিৰ দিনটোত পৰম সৌভাগ্যৱান বুলি অনুভৱ কৰিছোঁ যে আজি অসমৰ ৰাজহ আইনত আমি 12ম অধ্যায় এটা সংযোজিত কৰিলোঁ। 12ম অধ্যায় মানে কি? যে আমাৰ যিবিলাক হেৰিটেজ ষ্ট্ৰাকচাৰ আছে, অনুষ্ঠান আছে, বৰপেটা সত্ৰ, বৰদোৱা সত্ৰ, মাজুলী, ৰংঘৰ,
চৰাইদেউ মৈদাম, কামাখ্যা ধাম, এতিয়াৰ পৰা এই যি আমাৰ হেৰিটেজ ষ্ট্ৰাকচাৰ আছে বা সত্ৰ আছে, যিকোনো সত্ৰৰ 5 কিলোমিটাৰ এৰিয়াক আমি প্ৰটেক্টেড এৰিয়া বুলি ডিক্লেয়াৰ কৰিব পাৰিম। আৰু এই প্ৰটেক্টেড এৰিয়াত অকল সেই প্ৰটেক্টেড এৰিয়াত 3 প্ৰজন্ম বাস কৰি থকা লোকেহে এতিয়াৰ পৰা মাটি কিনা বেচা কৰিব পাৰিব। বৰপেটাত যদি 1985 চনতে এই হেৰিটেজ ব্লক আমি কৰিলোহেঁতেন, অন্তত বৰপেটা টাউনখন আমি সুন্দৰভাৱে সংৰক্ষিত কৰিব পাৰিলোহেঁতেন বৰপেটাৰ খিলঞ্জীয়া মানুহেৰে। বৰদোৱাখন আমি সংৰক্ষিত কৰি ৰাখিব পাৰিলোহেঁতেন। যি নহওক, আজি পৰম সৌভাগ্য মোৰ যে আমাৰ কেবিনেটে এই বিলখন অনুমোদন জনাই বিধানসভালৈ আহিব। বিধানসভাত এই বিলখন অনুমোদিত হ'লে আমি 5 কিলোমিটাৰ ব্যাসার্ধ যিকোনো হেৰিটেজ ষ্ট্ৰাকচাৰৰ, বৰপেটা হ'ব পাৰে, বৰদোৱা হ'ব পাৰে, বিলাসীপাৰাৰ মহামায়া থান হ'ব পাৰে, বিভিন্ন 250 বছৰৰ পুৰণা হেৰিটেজ ষ্ট্ৰাকচাৰৰ 5 কিলোমিটাৰ এৰিয়া, আমি তাৰে 3 প্ৰজন্মৰ পৰিয়ালৰ মাজতহে মাটি কিনা বেচা কৰাৰ অনুমোদন দিম। ফলত আমাৰ ভূমিসমূহ সংৰক্ষিত হ'ব। গোৱালপাৰা জিলাক লৈও এনেকুৱা এটা অবিভক্ত গোৱালপাৰা জিলাক লৈও আমি ৰাজহ আইনত দ্বাদশ অধ্যায়ৰ পিছত চেপ্টাৰ 13 আমি ইনক্লুড কৰাৰ বাবে এটা প্ৰচেষ্টা হাতত লৈছোঁ। আজি দিনটোত আমি ভূমি সংক্ৰান্তীয় আৰু 2টা কাম কৰিলোঁ। এটা হ'ল যে যিবিলাক আইচলেটেড ট্ৰাইবেল ভিলেজ আছে, অৰ্থাৎ ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ ভিতৰত নাই কিন্তু দূৰে দূৰে আছে, অনুসূচিত জাতিৰ গাঁও আছে, এই দূৰে দূৰে সিঁচৰিত হৈ থকা অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিৰ গাঁওবিলাককো আমি মাইক্ৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লক বনাবৰ বাবে সিদ্ধান্ত লৈছোঁ। ৰণোজ পেগু, উৰ্খাও গৌৰা ব্ৰহ্ম আৰু পীযুষ হাজৰিকাৰ নেতৃত্বত আমি এখন কমিটি কৰি দিছোঁ। যি গাঁৱে নিজে বিচাৰে যে আমাৰ গাঁৱত 80%তকৈ ওপৰত ST বা SC লোক আছে, আমাৰ গাঁওখন ট্ৰাইবেল বেল্ট হ'ব লাগে, আমি ৰাইজে অনুৰোধ কৰিলে সেই গাঁওবিলাক আমি নটিফাই কৰি দিম। তৃতীয়, মিছন বসুন্ধৰা 2 যেতিয়া আমি হাতত লৈছিলোঁ, আমি নগৰ আৰু গুৱাহাটী মহানগৰীৰ বহুত ভূমি পট্টন দিছিলোঁ। পিছত মোক ৰেভিনিউ ডিপাৰ্টমেণ্টে জনালে যে লেণ্ডৰ প্ৰিমিয়াম বহুত হোৱা কাৰণে দৰিদ্ৰ আৰু মধ্যবিত্ত লোকসকলে মিছন বসুন্ধৰাত মাটি পোৱাৰ পিছতো মাটি কিনিব, চৰকাৰৰ পৰা মাটি ল'ব পৰা নাই। গুৱাহাটী মহানগৰীৰ পাহাৰত থকা লোকসকল বা গুৱাহাটী মহানগৰীৰ চৰকাৰী ভূমিত থকা লোকসকল, যিসকলে মিছন বসুন্ধৰা 2 মাটি পাইছে বা 3 মাটি পাব, তেজপুৰ, ডিব্ৰুগড় আদিৰো নগৰত থকা লোকসকলে যিসকলে মাটি পাইছে বা মাটি পাব, প্ৰিমিয়ামৰ কাৰণে যাতে দৰিদ্ৰ আৰু মধ্যবিত্তজন বঞ্চিত হ'ব নালাগে, তেওঁলোকৰ লেণ্ড প্ৰিমিয়াম কমাবৰ বাবে আজি আমি আৰু এখন কেবিনেট কমিটি গঠন কৰিছোঁ, য'ত নেকি নগৰ উন্নয়ন মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়া আৰু ৰাজহ বিভাগৰ মন্ত্ৰী যোগেন মোহন সদস্য হ'ব। আৰু ৰাইজৰ লগত কথা পাতি আমি মাটিৰ লেণ্ড প্ৰিমিয়াম কমাই দিম, যাতে আমি দৰিদ্ৰ আৰু মধ্যবিত্তজনকো চৰকাৰী মাটিৰ যি আইনমতে মাটি পায় তেওঁলোকে যাতে মাটিডোখৰ ভোগ কৰিব পাৰে তাৰ ব্যৱস্থা আমি কৰিব পাৰোঁ। নিৰ্বাচনৰ সময়ত মই প্ৰতিশ্ৰুতি দিছিলোঁ যে আমি অৰুণোদয় আঁচনি সম্প্ৰসাৰিত কৰিম। অসমত 27 লাখ পৰিয়ালে অৰুণোদয় আঁচনি পাই আছে। আজি কেবিনেটে অনুমোদন জনাইছে যে আৰু এই 27 লাখৰ ওপৰতো আৰু 12,60,000
মহিলালৈকে আমি অরুণোদয় আঁচনি আগবাই দিম। এতিয়া মই রাইজক এটা প্রশ্ন করব খুঁজিম আর হৃদয়ের যখন সরকারে দুখিয়ার ল্যান্ড প্রিমিয়াম কমাব যত্ন করে, যখন সরকারে প্রথমবারের বাবে 27 লাখ আর 12 লাখ 40 লাখ লোকক মাহত 1250 টাকা কই দিয়ার কল্পনা করিব পারে, যখন সরকারে 1 লাখ নিবনুয়াক চাকরি দিব পারে, যখন সরকারে নিবনুয়া লড়াক উইদাউট মর্টগেজ 2 লাখ টকার লোন আর রাজসাহায্য দিব পারে, সেইখন সরকারে দুখিয়া দরিদ্র মানুহৰ পৰা স্মার্ট মিটারের বাবে 50 টাকা 100 টাকা বেশিক লব নেকি? অকনমান চিন্তা করেছ? যখন সরকারে কব পারে যে মই 40 লাখ লোকক অরুণোদয় আসনি দিম, 40 লাখ লোকক 1250 টাকা করে যেতিয়া যোগ করিম মাহত, ই মাহত 500 কোটি টাকা হয় ল্যান্ড প্রিমিয়াম। মই নিজে কৈছো যে দুখিয়া দরিদ্র মানুষজনে মাটি পাব লাগিব, ল্যান্ড প্রিমিয়াম আমাক নালাগে, আমি কমাই দিম। যখন সরকারে বাঙ্গালুরত মানুহক লৈ গৈ কেচুয়ার হার্ট অস্ত্রোপচার বিনামূল্যত কৰি আনিব পাৰে, যখন সরকারে থ্যালাসেমিয়া রোগী, যখন সরকারে কিডনি বেমারত পতিত হৈ থকা শিশুক বিনামূলীয়া অস্ত্রোপচার কৰিব পাৰে, যখন সরকারে আয়ুষ্মান ভারত আয়ুষ্মান অসম যোজনা, যে যারে রেশন কার্ড আছে তাই শুনেই তেওঁই আয়ুষ্মান অসম আঁচনি পাব, আয়ুষ্মান ভারত একাংশ লোকে পায়। আমি সিদ্ধান্ত ললো যে আয়ুষ্মান অসমেদি আমি সকলো রেশন কার্ড থকা মানুহক দিম। সেইখন সরকারে কারোবার পৰা স্মার্ট মিটারক 50 টাকা 100 টাকা 150 টাকা মাহত লব চিন্তাও করিব পারে নেকি? মই প্রত্যেকজন লোকক অনুরোধ করি, ইলেকট্রিসিটির যেতিয়া বিল আহে, কোন মাহত বিল আহিছে? জুলাই 2024, তুলনা হব লাগে জুলাই 2023 বিলখনৰ লগত, তেতিয়া আমি গম পাম যে আমার ইলেকট্রিসিটি বিল বাঢ়িছে নেকি। আজি মই সাংবাদিকসকলক কৈছো যে ঘৰত আমি এটা স্মার্ট মিটার লগাও, লগতে এটা মেনুয়েল মিটার লগাও, দুইটার তারতম্য আমি দেখো যদি মই স্বীকার করলাম, কিন্তু তারতম্য মই বহুত ঘৰত দুইটা মিটার লগাই দেখুৱাইছো, তারতম্য নাহে। আপোনালোকৰ এখন নিজৰ চৰকাৰ, এইখন চৰকাৰে এনে বেয়া কাম কৰা চিন্তাই কৰিব নোৱাৰে। বিধানসভাত এজন বিধায়কে প্রশ্ন কৰক যে স্মার্ট মিটার লগোৱাৰ পিছত ইলেকট্রিসিটি বোর্ডলৈকে অহা টকাৰ পৰিমাণ বাঢ়িছে নেকি? 2023 চনৰ জুলাই মাহত আমি যিমান টকা ৰাইজৰ পৰা আদায় পাইছিলোঁ, লগভগ 2024 চনৰ জুলাইত আমি সিমান টকাই পাইছো। সরকারের পৰা অহা টকাটো কোনোবাই ইলেকট্রিসিটি বোর্ডৰ একাউণ্টত জমা দিয়া টকাটো কোনোবা ব্যক্তিৰ পকেটলৈকেতো যাব নোৱাৰে। গতিকে এনেকুৱা অদ্ভুত কথাৰে আমি ৰাইজক বিপথে পৰিচালিত কৰিব নালাগে। লাহে লাহে গৰম কমি যাব, আমাৰ বিদ্যুতৰ বিলো কমিব, অসমত বিদ্যুতৰ মাচুল মই স্বীকাৰ কৰোঁ বহু ৰাজ্যৰ তুলনাত আমাৰ বেছি, কাৰণ আমাৰ ইয়াত বিদ্যুৎ উৎপাদন নহয়, 2700 মেগাৱাট মোক বিদ্যুৎ লাগে, মই কিনিব লাগে, কিনি পেলাই মই বিদ্যুৎ দিব লাগে, কিন্তু তাৰ মাজতো আমি চেষ্টা কৰিছো অহা বছৰ এপ্ৰিল মাহত আমি 1 টকাকৈ বিদ্যুৎ প্ৰতি ইউনিটত আমি মাচুল কমাবৰ কাৰণে চেষ্টা কৰিম। মই ৰাইজক এটা আহ্বান জনাম, প্ৰতি মাহৰ ইলেক্ট্ৰিচিটি বিল কিমান হয় জুন জুলাই আগষ্ট ছেপ্টেম্বৰ এখন কাগজত আপোনালোকে লিখি ৰাখক। 2025 চনত আপোনালোকে এই মাহটোৰ লগতে 2025ৰ জুলাই মাহটো তুলনা কৰিব, মই নিশ্চিত
যে আপোনালোকে তালিকাখন যেতিয়া দুইখন তালিকা তুলনা করিব, অহা বছর বিদ্যুতৰ বিল আপোনালোকে কম দেখা পাব। আর এই বছরও যদি কোনোবাই 23ৰ বিলখন রাখি থৈছে 24ৰ লগত তুলনা কৰক, যদি নতুনকৈ ঘৰত লাইট লগোৱা নাই, ফেন লগোৱা নাই, এসি লগোৱা নাই, তেতিয়াহলে কোনো কাৰণতে বিদ্যুতৰ বিল বাঢ়িব নোৱাৰে। পশ্চিমবঙ্গৰ চৰকাৰে কৰ্মচাৰীক দিয়ে 14% দিয়ে, আমি 50% দিওঁ। পশ্চিমবঙ্গৰ দৰে ৰাজ্যতকৈও আমাৰ অসমত পেট্ৰল ডিজেলৰ লিটাৰ 3-4 টকাকৈ আমি কমত ৰাখিছোঁ। তাৰপিছতো মনটো শুনিও দুখ লাগে যে স্মাৰ্ট মিটাৰৰ জৰিয়তে আমি 50 টকা, 70 টকা, 100 টকা, 150 টকা আমি মানুহৰ পৰা লুটিম, এনে ধৰণৰ কল্পনা আমি কৰিব নালাগে। ৰাইজ ভাল কৰিব পাৰো নোৱাৰো মই নাজানো, কিন্তু মই মুখ্যমন্ত্ৰী হৈ থকালৈকে বেয়া কাম কৰাৰ চিন্তা নকৰো আৰু কৰাৰ প্ৰশ্ন উঠিব নোৱাৰে। আৰু সেইকাৰণে ৰাতি 12টা, 1টা, 2টা যি যেনেকে সময় ধৰক ৰাইজৰ লগত থিয় হৈ থকাৰ বাবে যোৱা 3টা বছৰ অক্লান্ত প্ৰচেষ্টা কৰিছোঁ। কংগ্ৰেছৰ সময়ত বানপানীত 300-350 মথাউৰি ভাঙিছিল, আজি 5টা মথাউৰি ভাঙিছে। মোৰ চেষ্টা অহা বছৰ যাতে তাতকৈও কম হয়। প্ৰত্যেক দিনাই নিযুত মইনাৰ কথা কৈছিলোঁ, যিজন মুখ্যমন্ত্ৰীয়ে নিযুত মইনা আঁচনি দিব পাৰে 1000, 1200, 2500 টকা ছোৱালীসকলক পঢ়িবৰ কাৰণে, সেইখন চৰকাৰে স্মাৰ্ট মিটাৰত কাৰোবাৰ পৰা টকা 100, 150, 200 টকা লুণ্ঠন কৰিব। ৰাইজ আপোনালোকে মনতো এই কথা নাভাবিব আৰু একেবাৰেই নাভাবিব। ৰাজনীতি কৰা সকলক ৰাজনীতি কৰি থাকিব দিয়ক, লাগিলে মই অৰুণোদয় 200 টকা কমাই দিম, কিন্তু মই বিদ্যুতৰ বিল কিয় বঢ়াই লম? আশা কৰোঁ যি ধৰণৰ আপোনালোকৰ আশীৰ্বাদক আপোনালোকৰ সন্মুখত সততাৰে কথা কোৱাৰ মই সাহস ল'ব পাৰিছোঁ, তেনেকে যাতে মই সদায় এনেকে সততাৰে কথা ক'ব পাৰোঁ। যদি মোৰ মনত অলপো ভুল থাকে, ক'ৰবাত মই বেয়া কাম কৰিছোঁ, মই আপোনালোকৰ লগত সততাৰে সৈতে কথা নক'লোহেঁতেন। যি নহওক, শিলচৰত অহাকালি শিলচৰৰ সকলোকে লগ পাম। বিধানসভাতো এই ঐতিহাসিক বিলসমূহ পাছ হৈ যাব বুলি আশা কৰিছোঁ, বিৰোধী পক্ষৰো সহযোগিতা কামনা কৰিম। যোৱাকালি দিল্লীত আছিলোঁ ৰাজ্যসভাৰ টিকেট ছিলেকশ্যন লৈ, ৰাতিপুৱা 7টাতে দিল্লীৰ পৰা আহি দিনটো ব্যস্ত হৈ থাকিলোঁ। আপোনালোকে আচৰিত হ'ব, এতিয়া ৰাতি 11:30 বাজিছে আৰু অসমৰ মুখ্য সচিব এতিয়াও মোৰ সন্মুখত বহি আছে, অসমৰ চিফ ছেক্ৰেটাৰীও ৰাতি 11:30লৈকে থাকে। মই দেখুৱাই দিছোঁ, এইজন অসমৰ চিফ ছেক্ৰেটাৰী ৰাতি 11:30 বজাতো ইয়াত বহি আছে, কাৰণ আৰু 1-1.5 ঘণ্টা অফিচত আমি কাম কৰিব লাগিব। কৰ্ম সংস্কৃতিও বাঢ়িছে, বিষয়াসকলেও আজিকালি কাম কৰাৰ চেষ্টা কৰিছে। সকলোকে ধন্যবাদ দিছোঁ আৰু শিৱসাগৰৰ ৰাইজক হৃদয়ৰ পৰা আহ্বান জনাম, আপোনালোকৰ যি প্ৰতিবাদ আছিল সেই প্ৰতিবাদ সফলতাৰে শেষ হ'ল। মাৰোৱাৰী সমাজখনেও তেওঁলোকে যোনেই ভুল নকৰক কিয় এখন বহল হৃদয় লৈ সকলোৰে ওচৰত ক্ষমা খুজিলে, বিষয়টো আমি পাহৰি যাম, সমিল মিলেৰে আমি বাস কৰিম। আপোনালোকৰ ওপৰত মোৰ বিশ্বাস আছে আৰু সেই বিশ্বাস নিশ্চয় অটুট থাকিব। বহুত বহুত ধন্যবাদ, শুভৰাত্ৰি।